জনতার মূরত পুনৰ মাধমার একদিনাই একেলগে বৃদ্ধি পালে 800 বিধ ঔষধৰ মূল্য। দাম বৃদ্ধির তালিকাত এনে ঔষধো আছে যিবোৰ প্রতিদিনেই প্রয়োজন হয়। বিগত কেইটামান বছৰত 15-30% পর্যন্ত বৃদ্ধি হৈছে দাম। প্যারাসিটামলৰ দাম 130% বৃদ্ধি পাইছে। অক্সিচিয়েন্সৰ দাম 18-226% পর্যন্ত বৃদ্ধি পাইছে। ইয়াৰ উপৰিও কেতবোৰ সামগ্ৰীৰ দাম দুগুণ বৃদ্ধি হৈছে। জনতার মূরত মাধমার সোধাই আজির পর দেশত বৃদ্ধি পালে 800 বিধ জীবনদায়িনী ঔষধর মূল্য। এন্টিবায়োটিক, পেইন কিলার, এন্টিবেক্টেরিয়াল, এন্টিফাঙ্গাল, ইনফেকশনেল ঔষধর দাম বৃদ্ধি পালে। 2022 আর 2023 সনত বিভিন্ন ঔষধর দাম 12-10% বৃদ্ধি হয়েছিল। বিগত কেইটামান বছৰত 15-30% পৰ্যন্ত দাম বৃদ্ধি হৈছে ঔষধৰ। পেৰাচিটামলৰ দাম 130% বৃদ্ধি পাইছে। এক্সিচিয়েন্সৰ দাম 18-262% পৰ্যন্ত বৃদ্ধি হৈছে। ইয়াৰ উপৰিও কেতবোৰ সামগ্ৰীৰ দাম দুগুণ বৃদ্ধি হৈছে। তালিকাত এনে ঔষধো আছে যিবোৰ প্ৰতিদিনাই প্ৰয়োজন হয়। ঔষধৰ দাম বৃদ্ধিৰ বাবে 1000ৰো বেছি ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানৰ ফালৰ পৰা কেন্দ্ৰৰ ওচৰত আবেদন জনোৱা হৈছিল। দীৰ্ঘদিন ধৰি ঔষধ প্ৰস্তুতকাৰী সংস্থাৰ ফালৰ পৰা দাবী কৰি অহা হৈছিল ঔষধৰ দাম বৃদ্ধিৰ বাবে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।